নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে হেল্পিং আসাম ইউটিউব চেনেল। আজি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ চায়েন্সৰ আণ্ডাৰত কিমানখন এফিলিয়েটেড কলেজ আছে বা ইনষ্টিটিউচন আছে, আৰু এই ইনষ্টিটিউচন কেইখনে MBBS বা BDS বা ডিপ্ল'মা কোৰ্চৰ বাহিৰে অন্য কি কি কোৰ্চ অফাৰ কৰে এই ইনষ্টিটিউচন বা কলেজকেইখনে, সেই বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। যাতে কোনো এজন ছাত্ৰ বা ছাত্ৰীয়ে যদি MBBS বা BDSত এডমিশ্যন নাপায়, তেওঁলোকে অন্য কি মেডিকেল লাইনৰ কোৰ্ছ কৰিব পাৰে তাৰ সুবিধাৰ্থে এই ভিডিঅ'টো বনোৱা হৈছে। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব, নিশ্চয়কৈ অলপ হ'লেও উপকৃত হ'ব পাৰিব ছাত্ৰ ছাত্ৰীসকলে। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু এই তথ্যসমূহ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ চায়েন্সৰ অফিচিয়েল ৱেবছাইটত উপলব্ধ আছে। এতিয়া আহিছোঁ কোনখন কলেজত কি কোৰ্চ অফাৰ কৰে সেইখিনি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। যদি ছাত্ৰ বা ছাত্ৰী এজনে MBBS বা BDS কোৰ্চ নাপায়, তেতিয়াহ'লে কি আৰু মেডিকেল লাইনৰ কোৰ্চ পঢ়িব পাৰে সেই বিষয়ে আলোচনা কৰিছোঁ। আয়ুৰ্বেদিক মেডিচিনৰ ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি এণ্ড হেল্থ চায়েন্সৰ আণ্ডাৰত এফিলিয়েটেড কলেজ আছে গভৰ্ণমেণ্ট আয়ুৰ্বেদিক কলেজ জালুকবাৰী, আৰু কোৰ্চটো অফাৰ কৰে BAMS, আৰু ইয়াৰ কাৰণে 50টা ছিট আছে। আৰু এই সকলো তথ্যখিনি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি এণ্ড হেল্থ চায়েন্সত উপলব্ধ আছে। ৱেবছাইটত বিচাৰিলেও আপোনালোকে ৱেবছাইটৰ পৰা পাই যাব। হোমিঅ'পেথিক মেডিচিনৰ ক্ষেত্ৰত কলেজ আছে আসাম হোমিঅ'পেথিক মেডিকেল কলেজ নগাঁও, আৰু কোৰ্চটো হৈছে BHMS, ছিট আছে 50টা। আনহাতে কলেজ আছে ডক্টৰ জে কে শইকীয়া হোমিঅ'পেথিক মেডিকেল কলেজ যোৰহাটত আছে, কোৰ্চটো একে হয় BHMS, ছিট আছে 50টা। আনহাতে SJN হোমিঅ'পেথিক মেডিকেল কলেজ পাঞ্জাবাৰী গুৱাহাটীত BHMS কোৰ্চৰ কাৰণে ছিট আছে 50টা। একেদৰে নাৰ্ছিং কোৰ্চৰ কাৰণে কলেজ হৈছে ৰিজনেল কলেজ অৱ নাৰ্ছিং ভাঙাগড় গুৱাহাটী, কোৰ্চটো হৈছে BSc নাৰ্ছিং, আৰু ছিট থাকে 60টা, অৰ্থাৎ 60টা। একেদৰে BSc নাৰ্ছিং কলেজ ডিব্ৰুগড়, BSc নাৰ্ছিঙৰ কাৰণে ছিট আছে 60টা। একেদৰে BSc নাৰ্ছিং কলেজ খুনগড় শিলচৰ, BSc নাৰ্ছিঙৰ কাৰণে ছিট কেপাচিটি থাকে 60টা। একেদৰে আসাম অইল কলেজ অৱ নাৰ্ছিং ইণ্ডিয়ান অইল কৰ্পৰেশ্যন আসাম অইল ডিভিজন ডিগবৈত BSc নাৰ্ছিঙৰ কাৰণে ছিট থাকে 30টা। এতিয়া আহিছোঁ প্ৰাইভেট নাৰ্ছিং ইনষ্টিটিউচন ক'ত আছে আৰু কিমানটা ছিট কেপাচিটি আছে। আৰ্মি ইনষ্টিটিউট অৱ নাৰ্ছিং 151 বেছ হস্পিটেল বৈশিষ্ট্য গুৱাহাটীত BSc নাৰ্ছিঙৰ কাৰণে ছিট থাকে 50টা। আৰিয়া নাৰ্ছিং কলেজ নিজ সুন্দৰী খোপা চকীগেট চাংচাৰী BSc নাৰ্ছিঙৰ কাৰণে ছিট কেপাচিটি হৈছে 60টা। কৰ্মাধৱ কলেজ অৱ নাৰ্ছিং ডাউনটাউন চিআৰটি ট্ৰাষ্ট দিছপুৰ গুৱাহাটীত BSc নাৰ্ছিঙৰ কাৰণে ছিট আছে 60টা, আৰু পোষ্ট বেচিক BSc নাৰ্ছিঙৰ কাৰণে ছিট কেপাচিটি হৈছে 60টা। একেদৰে CPMS কলেজ অৱ নাৰ্ছিং পূৰ্বাঞ্চল এডুকেশ্যনেল ৱেলফেয়াৰ ছচাইটি RGB ৰোড গুৱাহাটী BSc নাৰ্ছিঙৰ কাৰণে ছিট কেপাচিটি হৈছে 80টা। একেদৰে হায়াত ইনষ্টিটিউট অৱ নাৰ্ছিং এডুকেশ্যন অডালবাকৰা লাল গণেশ গুৱাহাটীত BSc নাৰ্ছিঙৰ ছিট কেপাচিটি হৈছে 60টা। একেদৰে ইণ্টাৰনেশ্যনেল হস্পিটেল অৱ নাৰ্ছিং ডক্টৰ RN ৰোড উপাসনা প্লেচ গুৱাহাটী BSc নাৰ্ছিঙৰ কাৰণে ছিট কেপাচিটি হৈছে 40টা। একেদৰে কলেজ অৱ নাৰ্ছিং নিমকেয়াৰ ফাউণ্ডেশ্যন মিৰ্জা শান্তিপুৰ আসাম BSc নাৰ্ছিঙৰ ছিট কেপাচিটি হৈছে 20টা। যোৰহাট ইনষ্টিটিউট অৱ নাৰ্ছিং কোকাজান সোণাৰী গাঁও যোৰহাট BSc নাৰ্ছিঙৰ কাৰণে ছিট কেপাচিটি হৈছে 30টা। একেদৰে ৰহমান ইনষ্টিটিউট অৱ নাৰ্ছিং এণ্ড পেৰামেডিকেল ছায়েন্স VIP ৰোড 6 মাইল গুৱাহাটীত BSc নাৰ্ছিঙৰ কাৰণে ছিট কেপাচিটি হৈছে 60টা। আনহাতে বি ফাৰ্ম কোৰ্চৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ
ইউনিভাৰ্চিটি এণ্ড হেলথ ছায়েন্সৰ আণ্ডাৰত কলেজ আছে ইনষ্টিটিউট অফ ফাৰ্মাচী আসাম মেডিকেল কলেজ ডিব্ৰুগড়। একেদৰে মেডিকেল ইনষ্টিটিউট যোৰহাটত এলাইড হেলথ ছায়েন্সৰ BSc কমিউনিটি হেলথৰ কাৰণে ছিট কেপাচিটি আছে 100টা। একেদৰে ডাউনটাউন কলেজ অফ এলাইড হেলথ ছায়েন্স ডাউনটাউন CRT ট্ৰাষ্ট দিছপুৰ গুৱাহাটীত এলাইড হেলথ ছায়েন্সৰ কোৰ্চ BPT বেচেলৰ অৱ ফিজিঅ'থেৰাপীৰ ছিট কেপাচিটি হৈছে 60টা অৰ্থাৎ 60টা। একেদৰে ইণ্ডিয়ান য়োগা কালচাৰ এণ্ড য়োগা থেৰাপী চেণ্টাৰ অপজিট ৰেলৱে চেণ্ট্ৰেল হস্পিটেল মালিগাঁও গুৱাহাটীত এলাইড হেলথ ছায়েন্সৰ কাৰণে BSc য়োগা এণ্ড নেচাৰোপেথীৰ ছিট কেপাচিটি হৈছে 60টা। একেদৰে NEF কলেজ অৱ ফাৰ্মাচী লখৰা লাল গণেশ ৰোড চাউকুচি গুৱাহাটীত বি ফাৰ্মৰ কাৰণে ছিট কেপাচিটি হৈছে 60টা অৰ্থাৎ 60টা। একেদৰে ST মাৰ্থা ইনষ্টিটিউট অৱ নাৰ্ছিং SVJ ফাউণ্ডেশ্যন নাবাৰুণ পথ জাতীয় কাহিলিপাৰা ৰোড গুৱাহাটী BSc নাৰ্ছিং কোৰ্চটো অফাৰ কৰে। আৰু এইখিনিয়ে হৈছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেলথ ছায়েন্সৰ আণ্ডাৰত এফিলিয়েটেড কলেজ বা ইনষ্টিটিউচনসমূহ। আৰু ইয়াত অকল আলোচনা কৰা হৈছে বেচেলৰ কোৰ্চসমূহৰ বিষয়ে, কেৱল মাত্ৰ বাদ দিয়া হৈছে MBBS আৰু BDS কোৰ্চখিনি। আৰু এই সকলোখিনি তথ্য শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেলথ ছায়েন্সৰ ৱেবছাইটতো উপলব্ধ আছে। গতিকে ছাত্ৰ ছাত্ৰীসকলে, এই ভিডিঅ'টোৰ পৰা যদি অলপ হ'লেও উপকৃত হৈছে তেনেহ'লে ভিডিঅ'টোত লাইক এটা কৰি দিব। আৰু যদি এই চেনেলটোত নতুন এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। আজিলৈ ইমানেই আছিল, সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।